চেনেল এতিয়া যাবলৈ ওলালো। এই টাইমিংটো হৈছে 3 বাজিলে। বলক মোৰ লগত সকলোৱে একেলগে যাওঁ। এয়া মই ৰূপনগৰৰ পৰা বৰ্তমান গৈ আছো। কি ধুনীয়া ৰূপনগৰখন! সঁচাকে নাম হিচাপে মানে নগৰ আৰু ৰূপনগৰ নহয়নে বাৰু? মানে ধুনীয়া, চাফ চিকুণ, মানে বহুত বেছি চাফা, আৰু ছাইডত জাবৰ জোথৰ নাই। আনকি মই জাবৰৰ দমটোও দেখা নাই, ক'ত পেলাই দিয়ে তেওঁলোকে এই জাবৰবিলাক। যেনেকৈ ডাষ্টবিন, ডাঙৰ ডাঙৰ ডাষ্টবিন, সেয়াও দেখা নাই একদমে। এয়া কলেনাথৰ দৰ্শন হ'লোঁ ৰাতিপুৱা, মৰ্ণিং। খুবেই ভাল লাগিলে এই 3টা বজাত ভগৱানক লগ পাই। এতিয়া অকণ অকণ মানুহ চিনি পোৱা হৈছে। মোৰ হ'ল 14 কিলোমিটাৰ আৰু এতিয়া টাইমটো হৈছে 6 বাজিছে, আৰু 6 বজাটো মানে সিহঁতে ভালকৈ পোহৰ নহয়ে। এয়া চাই লওকচোন, বৰ্তমান ইফালে বহুত ওখ। মই এনেকৈ তললৈ নামি আহিছোঁ যেন এনেকুৱা লাগিছে যেন পিছৰ পৰা মানে ঠেলি ঠেলি দি আছে, ইমান ফাষ্ট নামিছোঁ। আৰু এতিয়া আগত যায় আৰু ওখ হয় ৰাস্তাটো, মানে ওখ চাপৰ ওখ চাপৰ। এয়া চাই লওক, চাৰিওফালে জংঘল, গোটেই চাৰিওফালে জংঘল, পাহাৰ। আজি বহুত দিনৰ মূৰত ফাইনেলি আজি পাহাৰ দেখা পালোঁ। অহাৰে পৰা মানে পাহাৰ দেখাই নাছিলোঁ, যি অসমতে মানে দেখিছিলোঁ। এয়া চাই লওক, আৰু ৰাস্তাবিলাকো গোটেই ওখ চাপৰ ওখ চাপৰ। এয়া এতিয়া এয়া চাই লওক, ইমান ধুনীয়া ধুনীয়া ফুল, এই জংঘল পাই আছোঁ। এয়া চাই লওকচোন বাৰু, সূৰ্যটো কিমান মৰম লগা হৈছে, ইমানে ধুনীয়া লাগিছে, ইমানে মৰম লাগিছে, ৰঙা ৰঙা হয় মানে ওলাইছে। ৰাতিপুৱাৰ সূৰ্যটো দেখিলে খুবেই ভাল লাগি যায়। আপোনালোকে মোৰ লগত চাওক। আৰু এতিয়া মই ফুটপাথেদি যাই আছোঁ, ইমান ধুনীয়াকৈ ৰাস্তাবিলাক বনাইছে। এয়া এইটো ৰাস্তা, মাজতে ফুটপাথ দিছে, আৰু এইফালে ৰাস্তা, সেইফালেও মাজতে ফুটপাথ, আৰু এই একদম মাজত আৰু সেইটো ফালত। এয়া মানুহবিলাকে নিজৰ নিজৰ ৰাস্তাদি যাই থাকে, আৰু গাড়ীবিলাকো নিজৰ নিজৰ ৰাস্তাতে যাই থাকে, খুবেই ভাল লাগে। আৰু ওখ হয় এইটো হেৰিটো, ফুটপাথটো একদমে ওখ ৰাস্তাটোৰ তলত। এয়া মই এতিয়া ফুটপাথৰ ওপৰেদি গৈ আছোঁ বৰ্তমান। এই চিটিখন হৈছে ভাৰতগঞ্জ। এয়া মই ভাৰতগঞ্জ চিটিৰ মাজে মাজে গৈ আছোঁ বৰ্তমান। এয়া চাই ল'ব পাৰে, মই গৈয়ে আছোঁ। এইফালে চাবচোন আৰু এইফালে কিমান তলত নামৰ। এইখিনি হ'ল চিটিখন ওখ, আৰু তলৰফালে বহুত সেই নামনি। চাই লওক, মই গৈ আছোঁ, আপোনালোকে গমেই পাইছে নিশ্চয়, গাড়ীবিলাক দেখা নাপায় যোৱাৰ পিছত। সেয়া তলেদি যাই আছে বৰ্তমান, চাই লওকচোন এবাৰ। সেয়া আগফালে গাড়ীবিলাক তলৰ পৰা ওপৰত আহি আছে, ওপৰৰ পৰা তলত, সেই গম পাইছেনে? চিটিৰ পৰা মই বৰ্তমান এই ৰাস্তাটোৰে গৈ আছোঁ, আৰু বহুত দিনৰ মূৰত এতিয়া মই পাহাৰত উঠি আছোঁ। এয়া আপোনালোকে এই চাই লওক তলখিনি, আৰু এইফালেদি মই গৈ আছোঁ বৰ্তমান। পাহাৰত উঠা আৰম্ভ কৰিলোঁ আৰু আজি প্ৰথম খোজ দিলোঁ পাহাৰত, গৈ আছোঁ প্ৰথম খোজটোৰে। এয়া খুবেই ভাল লাগিছে, এইফালে সূৰ্যটো ধুনীয়াকৈ গছৰ মাজে মাজে মানে লাহেকৈ ওলায়, যেনেকৈ মানে নকৈনাই উৰণিখনৰ তলেদি লাহেকৈ চায়, ঠিক তেনেকৈ মানে
सूर्य तो मानने मोर फाले चाय आसे ओरणीखन लाहे लाहे गुसाय दिए और चाय धुनिया के थानबिल बस्तर भरा आसे आम जनेक मानने दालाई दी बीचे ठीक तेने मैं धुनिया के बीची आसे खुबे भल लगे धुनिया धान चाह लो पारे ये मैं इतना बर्तमान गई आसो पूरा पहाड़ी रास्ता यू हल अम्बुजा सीमेंट कम्पानी चाहिया अम्बुजा सीमेंट कम्पानी किमान बृहत् एरिया यू अम्बुजा सीमेंट कम्पानी तो और हजार हजार ट्रक ये लाइन करा दूर और ये गोटे एरिया अम्बुजा सीमेंटर बहुत डांगर है मैं इतना शेषे करा ना के आरम्भ कर और एन फिल्ड दौरे आज हजार हजार ट्रक और सीमेंट ये धानखिन चाहते अपने इते कि गौरते धान तो कटि कटि पेल तार पास हाथेरे पथारते मैं धान तो कुबा कुबा उलिये हाथ एने के मैं राखे अपने बर्तमान हिमाचल सोमाई मैं और हिमाचल प्रदेश पुलिस ये साइनबोर्ड खान और बर्तमान मैं हिमाचल सोमाल हिमाचल आसो मैं ये चाह पे गोटे पहाड़ पहाड़ों घर गोटे मानु भर्ती देखा नपा इम दूर धरवरा ना बोधे अपन चाहक एया हिमाचल चाकसन गोटे पहाड़ और इफाले मस्त डांगर निजरा और निजरा तो यू गोटे एकदम हेरी हो गए पानी गोटे भांगी गई है ये चाह लाइफे सैन हल दलंग इफाले गोटे भांगी से दलंग इतना बर्तमान मैं 30 किलोमीटर आलो खूब भूख लगे कारण राति 3 बजा ऊल्सो मैं रुटी आनीसो ये राति रुटी है कारण दुकान पहाड़ ना और यह हल गुड़ गुड़ आज अकमान ये शुकुना बुट और इते हल पानी इते ORS मिसे मिला लैसो खाम खाई किने अलमान एनार्जी तो मैं नोहवा कारण 30 किलोमीटर राति 3 खाई अलग बल बांधि जा प्रकृतिर मजे माजे मैं प्रकृतिर मजद धुनिया रास्ता और ये रास्तार मजे माजे मैं एखुजी दुखोजी कर गई आसो बर्तमान एखुजी दुखोजी अखत जा प्रकृतिर मजे माजे गोटे चाह लगन धुनिया लगे बर्तमान मोर हल और ये 30 किलोमीटर हमले और बेसि ना अकमान आए खूब भल लगे इतना मोर अलमान स्पीड तो कमी से रातक कारण राति मानने नाम खोज काढ़ी जीतु पहाड़ यू स्वाभाविक स्पीड कमा तो कारण यार पर 15 किलोमीटर आसे गति के अलमान टाइम लगे मोर इतना 15 किलोमीटर जा पाते पाते चाह लो पारे इया हल 30 किलोमीटर हो गल कमप्लीट आरो
আছে 15 কিলোমিটার। এয়া চাই লোক আপোনালোকক মই জুম কৰি দেখুৱাইছো। এই গাড়ী দেখিছেনে আপোনালোকে কিমান ওপৰত সৰু সৰু দেখিছে, এইয়া ওপৰত গৈ আছে। এয়া ওপৰত গৈয়ে আছে একা বেকা ৰাস্তাৰে। আৰু মই তেনেকৈ যাই আছোঁ বৰ্তমান। মই এতিয়া বহুত তলত আছোঁ, এই ওপৰে ওপৰে এনেকৈ যাই আছোঁ বৰ্তমান। মই জুম কৰি দেখুৱাইছোঁ লাহে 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 লাহে। ইয়াতে গাড়ী চাই লওক, এয়া এয়া ইয়াতে গাড়ীবিলাক চাই লওকচোন, এই আহি আছে গৈ আছে সৰু সৰু গাড়ীবিলাক। এয়া এই চাই ল'বচোন গাড়ীবিলাক এবাৰ। এইয়া তলত নামি আছে গাড়ী, এইয়া ট্ৰাক দেখিছেনে, এইয়া বাছ তলত নামি আছে। মই কিন্তু বৰ্তমান ওপৰত যাই আছোঁ, মই বৰ্তমান ওপৰত গৈ আছোঁ। এয়া এইটো হ'ল গুৰুদুৱাৰ। আৰু চাই লওক কেনেকৈ কিমানখন পাহাৰ যাব লাগিব মই, সেইবিলাক চাই লওক। হেৰি ওপৰলৈকে দেখা পাইছেনে, এইবিলাক বান্দৰ ধূলি, ৰাস্তাটো গোটেই ভাঙি গৈছে এয়া বৰষুণত। এতিয়া বনোৱা নাই বৰ্তমান, গোটেই ধূলি অৱস্থা নোহোৱা হৈ আছে, চাই লওকচোন এয়া। আৰে ওপৰৰে গাড়ীবিলাক অহা যোহা কৰি আছে আৰু মই ওপৰত যাই আছোঁ বৰ্তমান। মোক সকলোৱে চাই চাই যাই আছে, চবে ঘূৰি ঘূৰি। এয়া আপোনালোকে চাই লওক, এই সেই ৰাস্তা। আৰু মই কিমান তলৰ পৰা আহিছোঁ, ইয়াৰ পৰা মনিব নোৱাৰে কিমান মই ওপৰত আছোঁ এতিয়া। এইফালে চাই লওকচোন, ইয়াতে ঘূৰি আছোঁ এয়া, এই তলৰ পৰা আহিছোঁ। এয়া চাই লওক এইফালেদি এনেকৈ এইখিনিতে ঘূৰিয়ে আছোঁ, ঘূৰিয়ে আছোঁ। তাৰপিছত এয়া এইফালে ৰাস্তা দেখা নাপায় আৰু এইফালে তেনেকৈ ঘূৰি ঘূৰি যাব লাগিব। এয়া আপোনালোকে চাই লওক, মই অকণমান জুম কৰি দেখাইছোঁ। এয়া এয়া কিমান তলত আছে, এয়া ৰাস্তা। আৰু এইটো চাবচোন, মই এইটো কমাই দিম কিমান তলত আছে। সেয়া চাই লওক, এই দেখিছেনে গাড়ীবিলাক, এয়া তলত নামি আছে। আৰু এইফালে এটা পাক আছে, সেইটো দি ওপৰত যাই আছে, মই দেখুৱাইছোঁ জুম কৰি। আৰু এইফালেদি যায় এই ওপৰত যাব লাগিব। এয়া এয়া গাড়ীবিলাক এয়া চাই লওক আপোনালোকে। আৰু মোৰ দেখিছেনে এই হাৰ্টটো 142 হৈছে হাৰ্ট, এতিয়ালৈকে 35 কিলোমিটাৰ আহিলোঁ। এইয়া ৰাস্তাবিলাক। আৰু এই চাওক, মই একবাৰ গৈ কিনে দেখুৱাই দিছোঁ। এয়া একদম তলৰ পৰা আহিছোঁ, তলখিনি দেখা নাপায় বৰ্তমান ইয়াৰ পৰা। এয়া এতিয়া যাই আছোঁ ওপৰত। এয়া চাই লওক আপোনালোকে চাইনবোৰ্ডখন, পঢ়ি লওক। এতিয়া মই আৰু এখন চাইনবোৰ্ড দেখুৱাই দিছোঁ, এয়া হিমাচল প্ৰদেশ লোক নিৰ্মাণ বিভাগ সীমা আৰম্ভ। এয়া এই চাই লওক প্ৰকৃতিৰ একদম কি মজা লাগে, কিমান ওপৰত আছোঁ মই। এয়া লাহে লাহে দেখুৱাই দিছোঁ, এবাৰ জুম কৰি বাৰু দেখুৱাই দিছোঁ আপোনালোকক। চাওকচোন কিমান তলৰ পৰা আহিছোঁ মই। এয়া এয়া জুম কৰি দিছোঁ, এবাৰ ধৰিব নোৱাৰে। এয়া এইটো মন্দিৰ অকণমান ওচৰত আছে। এয়া গাড়ীবিলাক
এইফালে দি তলত যাই আছে, হ্যাঁ গম না পায় এইফালে আৰু গৈ আছে তলত। তাৰ পিছত বহুত বেছি ৰোদ, বহুত বেছি ৰোদ দিছে। এয়া গোটেই মই লাহে লাহে দেখুৱাই দি আছোঁ। এয়া মন্দিৰ হয়, এইটো চাই লওক, মাতা মন্দিৰ, মাতাজী মন্দিৰ। এয়া জুম কৰিছোঁ বাৰু এবাৰ। এয়া চাই লওক, আঁঠুকেইটা চিধা হ'বই নাপায়। এয়া বৰ্তমান মই একদম ওপৰত গৈ আছোঁ। এয়া দেখিছেনে ৰাস্তাবিলাক, এইখন ওপৰৰ পৰা গাড়ী আহি আছে। এয়া এইখিনি টাৰ্ণিং হয়, বেছি টাইম নৰখোঁ মই, কাৰণ এইবিলাক চাই লওক। এয়া ধুনীয়াকৈ দেখুৱাই দিছোঁ মই আপোনালোকক। এই চাই লওক, চুৰংগল এইখিনি জেগাৰ নাম। এয়া এতিয়া বৰ্তমান মই গৈ আছোঁ, এইফালে চাই ল'ব পাৰে। বহুত বেছি ৰ'দ দিছে একদমে। খুবেই ভাল লাগিল। মই এতিয়া ৰুগুনগৰৰ পৰা আহি আছিলোঁ, ৰাস্তাতে মানে দাদাহঁতক লগ পালোঁ, আৰু তেওঁলোকে মানে অসমীয়া কথা ক'লে। মই বহুত দিনৰ মূৰত আজি অসমীয়া মানে শব্দ এটা শুনা পালোঁ, আৰু খুবেই ভাল লাগিল অসমীয়া কথা শুনি, কাৰণ সদায় আৰু হিন্দীত কৈ কৈ কিমান হিন্দীতে কৈ থাকিম আজি মানে ইমান দিনৰ পৰা। এয়া আৰু দাদাহঁত আপোনালোকে অকণমান আপোনালোকৰ পৰিচয়টো দি দিবচোন। মোৰ নাম শ্ৰীহৰি, হয় শ্ৰীহৰি বৰিগাৰ, এনে ঘৰ মহাৰাষ্ট্ৰ আছে মোৰ। 2009 পৰা 17 লৈকে তাত আছিলোঁ। হয় হয়, অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদ যে অৰ্গেনাইজেশ্যন আছে, হয় তাতো জোনেল অৰ্গেনাইজ ছেক্ৰেটাৰী কাম পাইছোঁ। হয়, এতিয়া মোৰ কেন্দ্ৰ দিল্লী আছে, আৰু যিমান বকিলৰ সংগঠন আছে, এডভোকেটছ অৰ্গেনাইজেশ্যন, হয় হয়, অখিল ভাৰতীয় অধিবক্তা পৰিষদ, এনে কাম চাই আছোঁ। হয়, জয় আয় অসম। ইয়াত থ্যাংক ইউ, জয় আয় অসম স্যার, ভাল লাগে। অধিবক্তা পরিষদের অফিস বড় স্যার নরেশ চৌহান, এডভোকেট পন্টা সাহিব সে, হয় বিলাসপুর, থোড়া লাইট না, আচ্ছা রিফ্লেক্ট অন্ধের আ রহা হ্যায়, বিলাসপুর যা রহে হ্যায়, ইয়ে আপনা মিটিং জয়েন করনে, হ্যাঁ স্যার, সাথ মে স্যার আয়ে হ্যায়, গুরদীপ সিং নির্মাণ এডভোকেট পাটনা সাহিব, অধিবক্তা পরিষদ সদস্য। বহুত হি আচ্ছা লাগা আপ সবসে মিলকে, আর মে বহুত খুশ হুয়া আচ্ছা লাগা আপসে মিলকে কি এসে এসে, হ্যাঁ স্যার, কিউকি মেরা জো ইয়ে হে না মিশন ফিট ইন্ডিয়া, ইয়ে জো মেরা মিশন ফিট ওয়াকিং হে, জো বাই ওয়াক মে চল রহি হু, আর সবকো বতানা চাহতি হু কি ওয়াকিং ভি এক আচ্ছা এক্সারসাইজ হে, কিউকি আজকাল মতলব ওয়াকিং করনা সব লোক ভুল হি গয়া হে, জেসে হি মতলব সব লোক ঘর সে নিকলতা হে তো মতলব গাড়ি সে হি নিকলতে হে, মতলব বাইক সে নিকলতে, হর ঘর ঘর মে বাইক হো গয়া, আর ইসি হিসাব সে মতলব লোগো কা জো ইমিউনিটি সিস্টেম হে না ও কমজোর হো গয়া, হ্যাঁ বিমার ভি আ গয়া, জেসে কি করোনা কি সময় মে ভি বহুত সারা লোগো কো বিমার হো গয়া, আর লেকিন মে উসি কো লেকে আজ জো হে না মে ওয়াকিং করকে সবকো বতানা চাহতি হু কি হর এক্সারসাইজ হর কোই নহি কর সকতা, জেসে কি জিম ভি কোই নহি যা সকতা, আর বহুত টাফ টাফ এক্সারসাইজ হে রানিং সো ইয়ে ভি হর কোই নহি কর সকতা, জেসে কি বুদ্ধা সে মতলব বচ্চা সে বুড়া তক কই মতলব বুজুর্গ তক কই নহি কর সকতা, লেকিন ওয়াকিং জো হে না এক এক্সারসাইজ হে জো বচ্চা সে গুজর তক সব লোক কর সকতা হে, আর ইসি কে লিয়ে মে ঘর সে আজ 13 আগস্ট কো নিকলি হু, জেসে মে সবকো বতানা ভি চাহতি হু, হ্যাঁ সন্দেশ দেনা চাহতি হু কি মে মতলব বলকে নহি
खुद करके दिखाना चाहती हूँ और उसके बाद ही सब लोग देख के मुझे वॉकिंग करेगा और हाँ इसीलिए किलोमीटर चल दिया। अभी तो मुझे दिल्ली तक हो गया था 2000 किलोमीटर और अभी काउंट नहीं किया सर मैंने, हाँ लेकिन अभी चल रही हूँ, लास्ट में काउंट करूँगी कितना होगा, लेकिन आज अभी किया है मैंने रूपनगर से। लद्दाख का कौन से रूट से जाएंगे आप? मैं इसी रूट से ही जाऊँगी, मनाली होके। मनाली होके? हाँ मनाली होके ही जाऊँगी सर। बिलोंग कहाँ से करते हैं? मैं गुवाहाटी से, हाँ हाँ असम गुवाहाटी से। अंजलि दास, हाँ सर। जगह नाम हल इन हल दोकान नाम कितु ये हल गुजर हट्टी जगह खन नाम है गुज्जर हट्टी। एतिया मैं गई आसो ये रास्ता तो और मोर आसे बर्तमान 5 किलोमीटर। এই আপোনালোকে চাব পাৰে পিঞ্জৰ বাদ্দি নালাগত স্বৰ্গত NH21A নিউ 105 টোটেল কিমান 20,000 ইমান ইমান মিটাৰ্ছ এয়া চাই লওক। এতিয়া মই গৈ আছোঁ বৰ্তমান আৰু বেছি নাই, আজি মই য'ত থাকিম বৰ্তমান মোৰ হ'ল আপোনালোকে চাই লওক এয়া 42.16 হা এয়া এইখিনি কৰিলোঁ মই আৰু 4 কিলোমিটাৰমান আছে বৰ্তমান মই গৈ আছোঁ। এতিয়া এয়া চাই লওকচোন এই এইখিনি যে বনাইছে ইয়াৰ পৰা গোটেই মাটিবিলাক ওপৰৰ পৰা খহি খহি পৰে এনেকৈ হেৰি কৰি দিছে আৰু তাৰপিছত এয়া চাই লওক তলৰখিনি বাকীখিনি মই কিমান ওপৰত আছোঁ এতিয়া আপোনালোকক দেখুৱালোঁ মই পষ্টাৰখনত। এয়া বৰ্তমান মই এই চুৱাৰঘাট আহি পালোঁ, এইখন হ'ল সৰু টাউন হয় চুৱাৰঘাট টাউন আৰু বৰ্তমান আহি পালোঁ আৰু ইয়াৰ পৰা আছে কিৰতপুৰ 24 কিলোমিটাৰ, মনালী আছে 211 কিলোমিটাৰ আৰু বিলাসপুৰ আছে 40 কিলোমিটাৰ। এয়া মই এতিয়া বৰ্তমান ভিতৰত সোমাই আছোঁ, গৈ আছোঁ টাউনলৈ আৰু আজি যিহেতু মই ইয়াতে থাকিম এতিয়া গৈ আছোঁ। এয়া চাই লওক পষ্টাৰখন মই এইবাৰ ইফালেদি গৈ আছোঁ। এয়া এয়া চাই লওক মনালী চিধা, মন্দিৰ চিধা, বিলাসপুৰ চিধা, হিমাচল প্ৰদেশ লোক নিৰ্মাণ বিভাগ বৰ্তমান গৈ আছোঁ মই। এয়া চাই লওক গোটেই পাইন গছ হৈ এয়া মই দেখুৱাই দিছোঁ এয়া গোটেই পাইন গছ। মই বৰ্তমান ৰূপনগৰৰ পৰা এই চুৱাৰঘাট আহি পালোঁ কিন্তু চুৱাৰঘাটত মই হোটেল নাপালোঁ, হোটেল নাপাই চুৱাৰঘাটৰ পৰা মই 4 কিলোমিটাৰ আগত আহিলোঁ কিন্তু ইয়াৰে মই যিটো নাম হয় সেই নামটো বহুতকেইটা নাম আহিছে, কোনটো নাম মই এতিয়াও মানে ধৰিব পৰা নাই। আপোনালোকে চাই লওকচোন এনেকুৱা সৰু সৰু বহুত গাঁও আছে ইয়াৰ ইয়াৰে ওচৰে পাজৰে, সেই গাঁওবিলাকৰ মানে নাম আহিছে। এতিয়া মই তাৰমানে চুৱাৰঘাটৰ আগত যিহেতু 4 কিলোমিটাৰ আগত আহিছোঁ মই ইয়াৰে মানে প্ৰপাৰ নামটো মানে জানা নাই আৰু ইয়াতে সুধিব মানে কোনো নাই আৰু আপোনালোকে চাই ল'ব পাৰে। এয়া চাওকচোন এই গোটেইখিনি হেৰিখিনি ইমান ধুনীয়া লাগিছে আৰু সৰু সৰু গাঁও হয় এইবিলাক খুবেই ধুনীয়া আৰু ইয়াৰে আমি এখন হোটেল মাউণ্ট ভিউজ আছোঁ আমি বৰ্তমান, আপোনালোকে চাব পাৰে লোকেশ্যনটো হেৰিত গুগলত এয়া চাৰ্চ কৰি পেলাই চাই লওক, খুবেই ধুনীয়া লাগিছে। আৰু এই দূৰৰ সেই নদীটো চাওকচোন ইমানে ধুনীয়া মানে নদী নে কি বা ক'ব পৰা নাই, চাৰিওফালে পাহাৰ আৰু মাজত গোটেই মানে সেই পানীবিলাক একদমেই সেউজীয়া সেউজীয়া মানে ধুনীয়া হয়।
धुनिया है और सभी देखिसे ने इमान धुनिया हो आसे और मैं इतना जिमान ऊपर आसो जिमान उच्चता आसो उच्चता तो अपना मैं क्या आसे मोर भिडिओ अपना गमे पा मैं कि उच्चता आसो बर्तमान बार जिये नजी खूबे भल लगिल जीतु आज मानने रूपनगर पर बहुत मानने पहाड़ ऊपर आलो गोटेबी आम एन्जय पहाड़ जिये नोर भिडिओ जोबाक मानने यूट्यूब चेनेल तो सबसक्राइब करा ना सबसक्राइब कर और ऊरते तो थका बेल आइकन घंटी बजा दी और इन्स्टाग्राम तो फलो कर मैं सदा मानने कौन जगत मानने जाए अपना गम पाई जय हिंद जय भारत।